আকৌ দ্বিখণ্ডিত হ'ব নেকি অসম? নতুন দিল্লীত উপস্থিত সশস্ত্ৰ সংগঠন KLOৰ অধ্যক্ষ জীৱন সিংহ কোচ। কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে লৈ যোৱা হ'ল জীৱন সিংহ কোচক। নতুন দিল্লীত পাহাৰ পাতিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো। প্ৰশস্ত হৈছে কেন্দ্ৰীয় চৰকাৰ আৰু সশস্ত্ৰ সংগঠন KLOৰ আলোচনাৰ পথ। সকলো সঠিকভাৱে আগবাঢ়িলে অতি শীঘ্ৰেই আনুষ্ঠানিকতা লাভ কৰিব কেন্দ্ৰীয় চৰকাৰ আৰু KLOৰ আলোচনাই। পূৰ্বানুমান অনুসৰিয়েই হয়তো আলোচনাৰ মজিয়াত স্থান লাভ কৰিব পৃথক কমতাপুৰ ৰাজ্যৰ প্ৰসংগই। যদিহে KLO আৰু কোচ ৰাজবংশী জনগোষ্ঠীৰ দীৰ্ঘদিনীয়া দাবীক কেন্দ্ৰই সঁহাৰি জনায় তেন্তে শীঘ্ৰেই গঠন হ'ব পৃথক কমতাপুৰ ৰাজ্য। পৃথক কমতাপুৰক লৈ এতিয়া আৰম্ভ হৈছে অনেক জল্পনা কল্পনা। প্ৰস্তাৱিত পৃথক কমতাপুৰক লৈ তীব্ৰ ক্ৰিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিভিন্ন দল সংগঠনৰ মাজতো। চৰকাৰ আৰু KLOৰ মাজৰ আলোচনাই ইতিবাচক ৰূপ লোৱাৰ সময়তেই পৃথক কমতাপুৰ মানি লোৱা নহ'ব বুলি হুংকাৰ দিলে নাথযোগী ছাত্ৰ সন্থাই। এই সন্দৰ্ভত মন্তব্য কৰি নাথযোগী ছাত্ৰ সন্থাৰ নেতৃত্বই ক'লে, চৰকাৰে কেৱল সশস্ত্ৰ পন্থাকহে গুৰুত্ব দিয়ে, গণতান্ত্ৰিক আন্দোলনৰ ভাষা বুজি নাপায় চৰকাৰে। পৃথক কমতাপুৰ হ'লে অবিভক্ত গোৱালপাৰা জিলা স্থবিৰ কৰি দিয়া হুংকাৰ দিলে নাথযোগী ছাত্ৰ সন্থাই। দীঘলীয়াভাৱে তেওঁলোকৰ যি গণতান্ত্ৰিক সংগ্ৰাম, সেই সংগ্ৰাম কৰি আছে। কিন্তু কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰে কেৱল যে সশস্ত্ৰ সংগঠনসমূহকহে গুৰুত্ব দি তেওঁলোকে যিসমূহ ৰাজনৈতিক সমস্যা, এই ৰাজনৈতিক সমস্যাসমূহ সমাধান কৰিব বিচাৰিছে। গতিকে গণতান্ত্ৰিক সংগ্ৰামখনক যে চৰকাৰখনে গুৰুত্ব দিয়া নাই, সেই কথা স্পষ্ট। ইফালে পৃথক কমতাপুৰ সন্দৰ্ভত মন্তব্য কৰি কংগ্ৰেছৰ নেতা গৰ্জন বসুমতাৰীয়ে ক'লে, বড়োলেণ্ড আছিল বড়ো জনগোষ্ঠীৰ দীৰ্ঘদিনীয়া দাবী। বড়োসকলৰ 50-60 বছৰীয়া আন্দোলনক গুৰুত্ব নিদিলে চৰকাৰে। পৃথক কমতাপুৰ গঠনৰ পূৰ্বে দিব লাগিব পৃথক বড়োলেণ্ড। কমতাপুৰ হোৱাৰ আগতেই বড়োলেণ্ড হ'ব, কাৰণ ইমান দীৰ্ঘদিনীয়াকৈ আমি 50-60 বছৰ বড়োলেণ্ড আন্দোলন কৰি আছে, ভাৰত চৰকাৰ অসম চৰকাৰ বড়োলেণ্ড দিব পৰা নাই। কমতাপুৰ মই আন্দোলনেই দেখা নাই, গতিকে কমতাপুৰ এনেকুৱা নহয়। কমতাপুৰ হোৱাত গৰ্জন মশাহাৰীৰ কোনো সুবিধা নাই, কিন্তু আমি বড়োলেণ্ডটো বিভাজন কৰি জীৱন সিংহ ডাঙৰীয়া সঠিক ঠাইত আৰু সঠিকভাৱে আছে, আমাৰ উদ্বিগ হ'ব লগা কোনো কথা নাই। আৰু তেওঁৰ যি মুখ্য দাবী পৃথক কমতাপুৰ ৰাজ্য, আৰু এই দাবীটোৰ সন্দৰ্ভতো কেন্দ্ৰীয় চৰকাৰৰ লগত তেখেতৰ এক মানে আলোচনা চলি আছে। আৰু আমি ভাবোঁ যে 26 তাৰিখৰ আগতেই সকলো সমস্যাৰ অন্ত পৰিব। চৰকাৰ আৰু KLOৰ আলোচনাৰ সমান্তৰালকৈ এতিয়া প্ৰস্তাৱিত কমতাপুৰক লৈ নামনি অসমত আৰম্ভ হৈছে ব্যাপক ক্ৰিয়া প্ৰতিক্ৰিয়াৰ। যদিহে এই ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰৰ ভূমিকা সৰ্বসন্মত নহয় তেন্তে নামনি অসমত ক্ষোভৰ উদগীৰণ হোৱাটো এক প্ৰকাৰে প্ৰায় নিশ্চিত। ব্যুৰো ৰিপৰ্ট, টাইম 8।